Ikan pesi, ada sudah kering ya sudah. Ibu kamu, kus bukan boleh ya sebentar bukan nama yang ada. Makin dosis hidup dia lebih banyak. Ada guys, kubita kau অতিকৈ আপোন অতিকৈ চেনেহৰ অতিকৈ আদৰৰ জুবিন গাৰ্গক আমি এই মঞ্চত পাইছো। আজিৰ সুমধুৰ সন্ধিয়াটোৰ এই নৈশ সময়কণত তেখেতে জীপাল কৰি তুলিছে তেওঁৰ সংগীতৰ মায়াজালেৰে। আমি আমাৰ এই মৰমৰ চেনেহৰ শিল্পীগৰাকীক উদযাপন সমিতিৰ তৰফৰ পৰা তেখেতক আমি শ্ৰদ্ধা জনাব বিচাৰিছোঁ, আজিৰ অনুষ্ঠানলৈ আদৰণি জনাব বিচাৰিছোঁ। মই মঞ্চলৈ হৰিপ্ৰসন্ন হাজৰিকা, সম্পৰ্ক হাজৰিকা আৰু ভাস্কৰ হাজৰিকা তিনিগৰাকীয়ে মঞ্চলৈ।